হেল্ল' নমস্কাৰ। প্ৰথমতে আজি ভিডিঅ'টো বেলেগ ধৰণৰ হ'বলৈ গৈ আছে। আপোনালোকে চাগে থাম্বনেইল দেখি গম পাইছে ইতিমধ্যে মই কি ক'বলৈ বিচাৰিছোঁ আৰু কি ক'বলৈ গৈ আছোঁ। বহুত দিনৰ পৰা মই ভাবি আছিলোঁ, ঘৰতে যিহেতু মই এনেই থাকোঁ, ভিডিঅ'ও নবনাওঁ, ভিডিঅ'টো আপোনালোকে জানেই বহুত মানে কম দিওঁ, এনেই থাকোঁ, সৰু সুৰা কিবা এটা ব্যৱহাৰ কৰিব পাৰিলে ভাল আছে বুলি মই নিজকে ভাবোঁ। আৰু সেইকাৰণে মই বহুত দিনৰ পৰা যিহেতু ভাবি আছিলোঁ আজিৰ পৰা কৰোঁ বুলি ভাবিলোঁ, বহুত ভাবি থকা সপোন মানে পূৰণ হ'বলৈ গৈ আছে। এই ক্ষেত্ৰত কিন্তু মনোজ ভাই মোক বহুতখিনি সহায় কৰিছে আৰু কৰি থাকিব ভৱিষ্যতলৈ, সেইকাৰণে মনোজ ভাইক বহুত বেছি ধন্যবাদ দিম। এতিয়া আহকচোন চাওঁ মই কেনেধৰণৰ ব্যৱসায় আৰম্ভ কৰিব লৈছোঁ। আৰু এইখন চাদৰ চাওকচোন, আমাৰ গাঁৱৰে এয়া মাটিশালত বোৱা চাদৰ, কেনেকুৱা লাগিছে কমেণ্ট কৰিব, কাৰণ এইখন চাদৰ মই প্ৰথমবাৰ পিন্ধিছোঁ। এয়া চাওক মেখেলা চাদৰ আপোনালোকৰ মাজলৈ, এয়া নুনি কটন যোৰা লৈ আনিছোঁ আপোনালোকৰ মাজলৈ, আৰু এয়া গাঁৱৰ লোকেল মানে আমাৰ শিপিনীয়ে বোৱা মাটিশালত, আজি মানে কোনো ধৰণৰ মানে ৰেডিমেড নহয়, মই মাটিশালত বোৱা মেখেলা চাদৰ আপোনালোকক দেখাম। আৰু এয়া দেখা পাইছে পূৰা একদম বহুত ষ্টক আছে, এয়া এযোৰ এযোৰকৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। কালাৰবোৰ কেনেকৈ পাইছে আপোনালোকে এবাৰ চাওকচোন, কালাৰ কিন্তু একদম মানে পচন্দ কৰিবলগীয়া কালাৰ। এইফালে চাওক এনেকৈ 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 দেখাবলৈ আপোনাক, এয়া চাওকচোন কিমান ধুনীয়া ধুনীয়া মৰম লগাৰ কালাৰ। যিহেতু মই নতুন, মোৰ অলপ ভুলো হ'ব পাৰে, তাকে দুখচোন নধৰিব। আৰু প্ৰথম আপোনালোকক দেখাবলৈ এয়া এইযোৰ মেখেলা চাদৰ ওলালোঁ, চাওকচোন মানে মেলি দেখুৱাবলৈ অকণমান মানে মোৰ প্ৰব্লেম হয়, কাৰণ এনেকুৱা মানে দেখুৱা আদত নাই যে, সেইকাৰণে অকণমান হ'লেও আপোনালোকক দেখাওঁ। এয়া চাওক ব্লু কালাৰত এই এখন চাদৰ, এখন চাদৰ, এয়া চাওক, ৱাও ইমান ধুনীয়া লাগিছে, পিন্ধিলে যে কিমান যে ভাল লাগিব। আৰু এয়া চাওক পটি, এয়া পটি, ইয়াত পটি ধুনীয়াকৈ লগালে মানে কিমান ভাল লাগিব, মানে আপোনালোকে গৰম দিন যিহেতু আহি আছে, ননী কটন পিন্ধিলে কিমান ভাল লাগিব, হয় নাই বাৰু? এয়া চাওক মই অকণমান দেখালোঁ, এনেকৈ মেৰিয়াও দেখাই দিওঁ এয়া। আৰু এতিয়া আহোঁ মেখেলাখন, এয়া চাওক ব্লাউজ, ব্লাউজ পিচ, ব্লাউজ পিচ ধুনীয়া, এয়া ধুনীয়াকৈ য়েল' কালাৰত ৰঙা। আৰু এয়া চাওক উল্টাকৈ দেখালোঁ, এয়া চাওক মেখেলাখন কিমান মৰম লগা, ৰঙা ফুল, হালধীয়া ফুল, মানে কিবা এটা ভাল লাগিছে, হয় নাই বাৰু? আৰু এইযোৰ কাপোৰ যদি আপোনালোকে ল'ব বিচাৰে, স্ক্ৰীণত আছে নাম্বাৰ, আপোনালোকে তাত গৈ মেছেজ কৰিব আৰু অৰ্ডাৰ দিব পাৰিব। আৰু এতিয়া এযোৰ ক'লা ক'লা ৰঙৰ দেখাওঁ, এয়া চাওকচোন কিমান ধুনীয়া নীলা আৰু গ'ল্ডেন কালাৰৰ আছে, এখন চাদৰ হয় চাগে, অঁ চাদৰ। আৰু চাওকচোন পিন্ধিলে যে কিমান ভাল লাগিব, এয়া চাওক, এয়া এয়া চাওকচোন কিমান ধুনীয়া, ইয়াত চাওক মাজত চাদৰখনত বুটা আছে গ'ল্ডেন আৰু ব্লু, কিমান ধুনীয়া লাগিব চাদৰখন, এনেকৈ মেৰিয়াই দেখাই দিওঁ আৰু এবাৰ, এয়া চাওক। এতিয়া মেখেলাখন দেখাই দিওঁ, মেখেলাখনো খুব ধুনীয়া, এয়া চাওক চাইড পটি আৰু মেখেলা, ব্লু কালাৰৰ চাইড পটি হ'ব আৰু মেখেলাখন, এয়া চাওকচোন ধুনীয়াকৈ বুটা আছে, পিন্ধিলে বহুত ভাল লাগিব। আৰু আৰু এইটো হ'ল ব্লাউজ পিচ, চাওক ধুনীয়া ক'লা, এয়া ব্লাউজ পিচ, ব্লাউজ পিচটো একদম আহল বহল, আপোনালোকে একদম ধুনীয়াকৈ নিজৰ জোখত পিন্ধি মানে চিলাব পাৰিব। আৰু এযোৰ কাপোৰ লাগিলে আপোনালোকে অৰ্ডাৰ দিব পাৰিব, স্ক্ৰীণত আছে নাম্বাৰ। আৰু এতিয়া দেখাওঁ য়েল্ল' কালাৰৰ, সেয়া হালধীয়া, এয়া চাওকচোন ধুনীয়া একদম ৰঙা ফুলৰ আৰু মাজত বুটা আছে, এইখন আছে মেখেলাখন, এয়া মেখেলাখন চাওক কিমান ধুনীয়া লাগিছে য়েল্ল' কালাৰ, এয়া মেখেলা। আৰু এয়া হৈছে ব্লাউজ পিচ, এইটো এইটো হ'ল ব্লাউজ পিচ, ব্লাউজ পিচটো একদম ধুনীয়া আহল বহল। আৰু এয়া এখন চাদৰ, এয়া চাওক চাদৰখনো কিমান ধুনীয়া লাগিছে, এয়া এয়া হ'ল চাইড পটি, চাইড পটিও আছে একদম ধুনীয়াকৈ, আপোনালোকে চাইড পটি ধুনীয়াকৈ লগাই ল'ব পাৰিব। আৰু এয়া চাওক ৰঙা ফুলৰ হালধীয়াত কিমান মৰম লাগিছে, এইযোৰ যদি আপোনালোকে ল'ব বিচাৰে এয়া অৰ্ডাৰ দিব পাৰিব, স্ক্ৰীণত আছে নাম্বাৰ। এতিয়া আহিছোঁ এয়া গ্ৰে কালাৰ এযোৰ ৰঙা ফুলৰ, আৰু এযোৰ মানে মোৰ বহুত ভাল লাগিছে, আৰু সেইকাৰণে আপোনালোক দেখাওঁ। এয়া হ'ল চাইড পটি, এয়া হ'ল চাদৰ, এয়া চাওকচোন চাদৰখন, এয়া চাইড পটি আৰু চাদৰ, এয়া ৰঙা ফুলত কিমান ধুনীয়া লাগিছে চাওকচোন, ইমান ধুনীয়া লাগিব পিন্ধিলে আপোনালোকক। আৰু যিহেতু গৰম দিনত আৰু নুনি কটন যোৰা পিন্ধি মজা লাগে বহুত। আৰু এয়া চাওক চাইড পটি আৰু এয়া চাদৰ। এতিয়া এইখন মেখেলা, মেখেলাখনো বহুত ধুনীয়া, ফুলো ধুনীয়াকৈ ফিনিচিং মানে বহুত ধুনীয়া কৰিছে, এয়া। আৰু সেয়া ব্লাউজ পিচ,
ব্লাউজ পিছে ধুনিয়া ইমানবোৰ মেখেলা চাদৰ আছে গোটেইবোৰ দেখাই থাকিলে ভিডিঅ'টো বহুত দীঘল হ'ব আৰু মই আপোনালোকক এইটোৱে ক'ব আহিছোঁ যে মই কি মানে সৰু সুৰা বিজনেছ কৰিবলৈ আহিছোঁ তাকে অকণমান দেখাবলৈ আহিলোঁ ইয়াৰ পাছৰবোৰ ভিডিঅ'ত মই ভালকৈ আপোনালোকক দেখাম আজি মাত্ৰ অকল অকণমান দেখুৱালোঁ কি কৰিছোঁ কি নকৰিছোঁ আৰু এয়া চাওকচোন মই এযোৰ এযোগে আপোনালোকক দেখাই দিওঁ চাওক এয়া হ'ল ইমান ধুনীয়া পিঁয়াজ কালাৰ বুলিয়ে ক'ব লাগিব আৰু এয়া চাওক ইমান ধুনীয়া আৰু এযোৰ এযোগে এনেকৈ দেখাই দিওঁ আৰু এইটো কালাৰ আছে আপোনালোকে কোনযোৰ লাগে পচন্দ কৰি স্ক্ৰীনশ্বট ল'ব এয়া চাওক ধুনীয়াকৈ আৰু এয়া পিংক কালাৰৰ এযোৰ আছে এয়া তাৰপাছত এয়া ব্লু কালাৰৰ আছে য়েল্ল' কালাৰৰ ফুলৰ তাৰপিছত এয়া চাওকচোন কি ধুনীয়া ধুনীয়া কালাৰ আপোনালোকে যিযোৰ পচন্দ লাগে স্ক্ৰীনশ্বট ল'ব দেই স্ক্ৰীনশ্বট লৈ মেলি হোৱাটছআপ কৰিব আৰু এযোৰ চাওক ক'লা বগা ফুলত কিমান ধুনীয়া লাগিছে এয়া চাওক একদম বগা ফুলত বহুত ভাল লাগিছে তাৰপিছত এয়া চাওক ইমান ধুনীয়া লাগিছে এয়া পিংক কালাৰ ফুল হালধীয়া ফুল মানে আপোনালোকে যিযোৰ পচন্দ লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপ কৰিব আৰু অৰ্ডাৰ কৰিব আৰু এইযোৰ কালাৰ চাওক কালাৰটো কিমান ধুনীয়া লাগিছে মোৰ বহুত বেছি ভাল লাগিছে আপোনালোকক পিন্ধিলে যে বহুত বেছি ভাল লাগিব আৰু এয়া চাওক ব্লু কালাৰৰ এযোৰ কলা ফুলত বহুত ভাল লাগিছে গ'ল্ডেন কলা ফুল আৰু এনেকুৱা কাম কৰা হৈছে তাৰপিছত আৰু এইযোৰ কালাৰ ইয়াত মই থ'বলৈ থৈছোঁ এয়া চাওকচোন ইমান ধুনীয়া কালাৰ আপোনালোকে এয়া অকণমান মই মেলিয়ে দেখাই দিছোঁ চাওক ইমান ধুনীয়া লাগিছে মোৰ বহুত ভাল লাগিছে আপোনালোকে পচন্দ কৰক সোনকালে কোনযোৰ পচন্দ কৰিছে আৰু এইযোৰ এযোৰ তাৰপিছত এয়া এইটো কালাৰৰ দুটা কালাৰ আছে আপোনালোকে এটাত ৰঙা ফুল আছে আৰু এটাটোত বাৰু গ্ৰীণো আছে আপোনালোকে এয়া চাওকচোন ধুনীয়াকৈ পচন্দ কৰিব পাৰিব এনেকৈ দেখাই দিছোঁ ওপৰে ওপৰে ইয়াৰ নেক্সট ভিডিঅ'ত মই ভালকৈ দেখাম আৰু এয়া চাওক কিমান ধুনীয়া লাগিছে এয়া মেখেলা ফুল সকলোবোৰ চাৰ্টত ধুনীয়াকৈ মাজত বুটা আছে ধুনীয়া ধুনীয়া কালাৰৰ এইবোৰ আছে মোৰ লগত আপোনালোকে সোনকালে সোনকালে অৰ্ডাৰ দিয়ক কাৰণ প্ৰথমটো কাম কৰিছোঁ আপোনালোকে মৰম দিলে মানে মোৰ বহুত বেছি ভাল লাগিব মনোজ ভাইক মাতি আছোঁ কেমেৰা মানে কেমেৰা আগত আহিবলৈ নাহে আৰু মনোজ ভাই হ'লে ভাল লাগে কাৰণ মই ইমান কথা ক'ব নাজানো সেইকাৰণে মনোজ ভাই আহাচোন মনোজ ভাই ধুনীয়াকৈ বুজাই ক'ব পাৰিব হয় নাই মনোজ ভাই আহা কিন্তু মই ক'ব লাগে আহা আহা এইবোৰ গোটেই খচি হেক কৰি দিলে দেখোন আৰু আমাৰ সৰু সুৰা ব্যৱসায়টোৰ নাম দিছোঁ মনোজ ভাই ফেশ্বন বুলি আপোনালোকে সদায় আপডেট পাই থাকিব যিকোনো ধৰণৰ আমাৰ গাঁৱৰ শিপিনীয়ে মাটিশালত বোৱা কাপোৰ পাব যিকোনো ধৰণৰ যি লাগে আপোনালোকে ক'লেই হ'ল আমাকতো লাগে বুলি আপোনালোকক দি দিয়া হ'ব আৰু বা যোগান ধৰা হ'ব নেকি আৰু এইবোৰৰ আপডেট পাই থাকিবলৈ নতুনকৈ মনোজ ভাই ফেশ্বনৰ এটা ইনষ্টাগ্ৰাম আইডি ফেচবুক পেজ আৰু ইউটিউব চেনেল খোলা হৈছে সেইকেইটাৰ লিংক ডিছক্ৰিপশ্যনত দিয়া আছে তাত গৈ আপোনালোকে ফ'ল' কৰক ছাবস্ক্ৰাইব কৰক তাত সদায় ধুনীয়া ধুনীয়া আপডেটবোৰ পাই থাকিব আজি কেৱল জুনমণিয়ে তাৰ চেনেলত চমুকৈ দেখুৱাই দিলে আৰু যে এনেকুৱা তেনেকুৱা বুলি নহয় জানো হয় হয় আৰু চাওঁচোন কি হয় এতিয়া এনেই চেষ্টা কৰি চাইছোঁ আৰু প্ৰথমবাৰ প্ৰথমটো ভিডিঅ' নমস্কাৰ ধন্যবাদ আৰু অৰ্ডাৰ কৰিম বুলি ভাবিলে আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে অসমৰ সকলো প্ৰান্ততে যাব অসমৰ বুলি নহয় একদম অল ইণ্ডিয়া চবতে যাব চবতে মানে ডেলিভাৰী দিয়া হ'ব আৰু কি বুলি কয় এটা হোৱাটছআপ নম্বৰ দিয়া আছে তাত আপোনালোকে স্ক্ৰীনশ্বট মাৰি মোক এইযোৰ লাগে বুলি হোৱাটছআপ কৰিলেই হ'ল আৰু আপোনালোকে নিজৰ এড্ৰেছটো দিলেই হ'ল সেইমতে পঠাই দিয়া হ'ব পঠাই দিয়া মানে য'তে নাথাকক তাতে পঠাই দিম আপোনালোকে খালি পচন্দ কৰিব লাগে কাপোৰ আৰু আছে কিন্তু আজিটো নহ'ব নেক্সট ভিডিঅ'ত আপোনালোকে পাই থাকিব